নমস্কাৰ স্বাগতম জনাইছোঁ প্ৰথম সংবাদলৈ ষ্টুডিঅত মই অস্মিতা গোস্বামী এটা বিতং খবৰ আজি অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ তৃতীয় তথা অন্তিমটো দিন আজি মাদ্ৰাছা বন্ধ বিধেয়কৰ ওপৰত ভোটিং কৰা হ'ব সদনত এই বিধেয়কখনৰ সপক্ষে আৰু বিপক্ষে ভোট প্ৰদান কৰিব বিধায়কে ইতিমধ্যে এ আই ডি এফকে ধৰি কংগ্ৰেছেও এই বিধেয়কৰ বিৰোধিতা কৰিছে অৱশ্যে শাসকীয় পক্ষৰ বিধায়কৰ সংখ্যা অধিক হোৱাত বিধেয়কখন গৃহীত হোৱাৰ সম্ভাৱনা অধিক প্ৰবা জনাওঁ যে আজি অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ আজি তৃতীয় তথা অন্তিমটো দিন আজি মাদ্ৰাছা বন্ধ বিধেয়কৰ ওপৰত ভোটিং কৰা হ'ব সদনত এই বিধেয়কখনৰ সপক্ষে আৰু বিপক্ষে ভোট প্ৰদান কৰিব বিধায়কে ইতিমধ্যে এ আই ইউ ডি এফকে ধৰি কংগ্ৰেছেও এই বিধেয়কৰ বিৰোধিতা কৰিছে অৱশ্যে শাসকীয় পক্ষৰ বিধায়কৰ সংখ্যা অধিক হোৱাত বিধেয়কখন গৃহীত হোৱাৰ এক সম্ভাৱনা অধিক আৰু কালিৰ দিনটোৰ শিক্ষামন্ত্ৰী স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে ঘোষণা কৰিছে যে চৰকাৰী খৰচত ধৰ্মীয় শিক্ষা দিয়া নহ'ব গতিকে সমগ্ৰ ৰাজ্যতে মাদ্ৰাছা আৰু সংস্কৃত টোল বন্ধ কৰা হ'ব আৰু সাধাৰণ যি পাঠ্যক্ৰম আছে সেয়া অন্তৰ্ভুক্ত কৰা হ'ব সেইসমূহ বিদ্যালয়ত গতিকে সাধাৰণ শ্ৰেণীলৈ উন্নীত কৰা হ'ব মাদ্ৰাছাসমূহ লগতে সংস্কৃত টোলসমূহ আৰু আজি মাদ্ৰাছা বিলৰ ওপৰত কৰা হ'ব ভোটিং আজি বিপক্ষে আৰু সপক্ষে ভোটিং কৰা হ'ব তাৰপিছতহে এই বিধেয়কখন গৃহীত হোৱাৰ সম্ভাৱনা আছে যিহেতু আজি দেখিবলৈ পোৱা গৈছে যে শাসকীয় পক্ষৰ বিধায়কৰ সংখ্যা অধিক গতিকে বিধেয়কখন গৃহীত হোৱাৰ পূৰ্ণ সম্ভাৱনা আজি বিধানসভাৰ মজিয়াত কৰোণাই কোঙা কৰা 2020ক বিদায় দিবলৈ সাজু হৈছে সমগ্ৰ বিশ্ব ব্যতিক্ৰম নহয় অসমো ৰাজ্যৰ আন প্ৰান্তৰ দৰে মহানগৰীটো নতুনক আদৰিবলৈ চলিছে